हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं रेज्जाक और आपलोके चाइছে आरजेडके टिউটোरिয়াল আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম ভেঞ্চাৰ স্কুলৰ বিষয়ে হয় ফ্ৰেন্ড ভেঞ্চাৰ স্কুলৰ শিক্ষক কৰ্মচাৰীৰ ঐক্যমঞ্চৰ নতুন শিক্ষামন্ত্ৰীক আদৰণি আৰু সেই আদৰণি সভাত কি আলোচনা কৰিলে আমি সবিশেষ এই ভিডিঅ'টোত আলোচনা কৰিম আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু এটা ৰিকুৱেষ্ট এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ নতুন নতুন আপডেট সকলোতকৈ আগত পাবৰ কাৰণে তো ফ্ৰেন্ড ইয়াত চাওক কি কোৱা হৈছে যে রাজ্য সরকারত নতুনকৈ শিক্ষা দপ্তর লাভ করা মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক আদৰণি জনাইছে অসম শিক্ষক কৰ্মচাৰী ঐক্যমঞ্চই এক প্ৰেছ বিবৃতিৰ জৰিয়তে ঐক্যমঞ্চৰ কেন্দ্ৰীয় সমিতিৰ কাৰ্যকৰী সভাপতি সবেদ ভুৱা আৰু বৰপেটা জিলা সমিতিৰ যুটীয়া সম্পাদক পুলেন্দ্ৰ দাসে নতুনকৈ শিক্ষা দপ্তৰ লাভ কৰা মন্ত্ৰীগৰাকীক আদৰণি জনায় আৰু বিনা বেতনে মানৱ সম্পদ গঢ় দি অহা ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ শিক্ষক কৰ্মচাৰীসকলক অতি শীঘ্ৰে ন্যায় প্ৰদানৰ দাবী জনায়। বিবৃতিটোত উল্লেখ কৰে যে ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাধিকৰণ সন্দৰ্ভত সদ্যবিদায়ী শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই প্ৰতিশ্ৰুতি দিছিল যে মাঘ বিহুৰ পূৰ্বে প্ৰাধিকৰণ আইনৰ আওতাত অন্তৰ্ভুক্ত শিক্ষানুষ্ঠানবোৰ প্ৰাধিকৰণ কৰা হ'ব। কিন্তু মাঘ বিহু উকলি যোৱাৰ পাছতো সেই ঘোষণা কাৰ্যকৰী নহ'ল। ইয়াৰ ফলত বিনা বেতনে মানৱ সম্পদ গঢ় দি অহা শিক্ষক কৰ্মচাৰীসকল চৰকাৰৰ প্ৰতি আশাহত হৈ পৰা বুলি বিবৃতিটোত উল্লেখ কৰে। ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ অভাৱ অভিযোগ সন্দৰ্ভত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জ্ঞাত বুলি বিবৃতিটো উল্লেখ কৰি অচিৰেই এই শিক্ষানুষ্ঠানবোৰ প্ৰাধিকৰণ কৰি ভেঞ্চাৰ শিক্ষক কৰ্মচাৰীসকলক ন্যায় প্ৰদানৰ দাবী এই মঞ্চই উত্থাপন কৰে। নতুন প্ৰাধিকৰণ আইনৰ বাবে বহু ভেঞ্চাৰ শিক্ষানুষ্ঠানবোৰ শিক্ষক কৰ্মচাৰীৰ পদবোৰ অনিশ্চয়তাত থকা বুলিও বিবৃতিটোত উল্লেখ কৰে ঐক্যমঞ্চই। বঞ্চিত হৈ থকা শিক্ষক কৰ্মচাৰীসকলৰ পদসমূহ প্ৰাধিকৰণ কৰাৰ বাবে চৰকাৰক দাবী জনায় নেতাদ্বয়ে। তো ফ্ৰেণ্ড আজিৰ ভিডিঅ' ইমানে, যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।